সমাগত শাৰদীয় দুৰ্গা পূজা। দুৰ্গোৎসৱ অহাৰ আগে আগে সকলো পূজা মণ্ডপতে দেখিবলৈ পোৱা গৈছে ব্যাপক প্ৰস্তুতি। দুৰ্গা পূজাৰ বিশেষ আকৰ্ষণ হয় প্ৰতিমা, আৰু এতিয়া প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত মৃন্ময় শিল্পী। প্ৰতিমা সজা শিল্পী তথা খনিকৰৰ হাতৰ যাদুত প্ৰাণ পাই উঠে একো একোটা দেৱী দুৰ্গামাৰ প্ৰতিমা। আমি আজি আপোনালোকক দেখুৱাম চিৰাং জিলাৰ বাসুগাঁৱৰ এগৰাকী প্ৰতিমা খনিকৰে সাজি ওলোৱা বিশেষ সা সামগ্ৰীৰে নিৰ্মিত দুৰ্গামাৰ প্ৰতিমা। প্ৰত্যেক বছৰৰ দুৰ্গা পূজাত অন্য অন্য সা সামগ্ৰীৰে প্ৰতিমা নিৰ্মাণ কৰাৰ দৰে এইবাৰো সাজি উলিয়াইছে পাঁচটিকৈ বিশেষ দুৰ্গাৰ প্ৰতিমা। ময়ূৰৰ পাখি আৰু নাৰিকল আহেৰে সাজিছে দুৰ্গামাৰ প্ৰতিমা। মণি মুকুজাৰে সাজিছে দুৰ্গামাৰ প্ৰতিমা। ষ্টীলৰ কাঁহী, বাতি, গ্লাছ আৰু চামুচেৰে সাজিছে মাৰ প্ৰতিমা। আৰু এনেদৰে চিৰাঙৰ বাসুগাঁৱত দেখিবলৈ পোৱা যাব ব্যতিক্ৰমী দুৰ্গামাৰ প্ৰতিমা। আৰু ইয়াৰে প্ৰতিটো প্ৰতিমাৰ মূল্য 55,000-95,000 টকা। আৰু এনেদৰে এতিয়া দুৰ্গোৎসৱৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আকৰ্ষণীয় প্ৰতিমা। ৰিপৰ্ট টাইম 8।